যিটো গৰাখহনীয়া এই গৰাখহনীয়া ইমান ভয়াৱহৰূপে হৈছে যে আমাৰ এই গাঁওখনেই এতিয়া নাথাকিবগৈ, কাৰণ ইয়াতে সকলোৱে দেখা পাইছে যে ৰাস্তাৰ খহি মানে ৰাস্তাও খহাই পেলাই নাইকিয়া কৰিছে। এতিয়া ইয়াত ধৰক ৱাটাৰ ৰিচোৰ্চৰ লোকসকল আহিছে বা পি ডব্লিউ ডিৰ বিষয়াববীয়াসকল আহিছে, তেওঁলোকে খালি এটাই কথা কয় যে আমি এইটো বাঁহটো দিব লাগে, আমাৰ বাঁহটো কাম, গতিকে তেওঁলোকে বাঁহ চাহ দি পেলাই ৰাখি দিব বিচাৰে। আৰু পি ডব্লিউ ডিৰ মানুহসকল আহে, তেওঁলোকে কয় যে ৰাস্তা য'ত ছিঙিছে আমি তাত কিবা মাটি চাটি দি পূৰাই থৈ যাম। এতিয়া আমাৰ কথা হৈছে যে আমাৰ এই ৰাস্তাটো আমাৰ গোটেই অঞ্চলৰে যাতায়াতৰ একমাত্ৰ ব্যৱস্থা, যদি এইটো ছিঙি যায় তেতিয়াহ'লে আমাৰ গোটেই অঞ্চলটোৱে মানে শেষ হৈ যাব। আৰু লগতে তেওঁলোকে যে এইটো কৈ আছে, এতিয়াতো আমি বাচিব লাগিব মানুহখিনি, তেওঁলোকে তাৰমানে কৈছে যে বোল্ডাৰ যিটো বান্ধ আছে সেইটো হ'ব, সেইটোতো অক্টোবৰ নৱেম্বৰ মানত হ'ব, তেতিয়ালৈ বৰ্তমান আমাৰ গাঁওখন নাথাকিবগৈ, মানুহখিনি নাথাকিবগৈ। এতিয়া কথা হৈছে যে যদি বান্ধৰ ৰাইজে কয় এইটো বান্ধৰ কাম, আমাৰ ৰাস্তাটো বা মানুহখিনি বচোৱা কাম নহয়, ৰাস্তা মানুহে কয় আমাৰ মানুহখিনি বচোৱা কাম নহয়, তেতিয়াহ'লে বৰ্তমান আমাৰ মানুহখিনিক জীৱন ৰক্ষা কৰা দায়িত্বটো কাৰ? চৰকাৰৰে নহয় জানো? গতিকে চৰকাৰে সেই বান্ধটো অহালৈকে আমাক সাময়িক হিচাপে আমাৰ মাজেদি হ'লেও বান্ধ এটা দি যাতে আমাৰ এই ৰাস্তাটো ৰাইজক বচায়, আৰু লগতে আমাৰ এইটোৱে একমাত্ৰ যাতায়াতৰ ব্যৱস্থাৰ ৰাস্তা, এইটো যাতে বচাই দিয়ে, আৰু ৰাইজৰ চৰকাৰৰ পিনৰ পৰা তেনেকৈ বিষয়ববীয়াসকলৰ পৰা কোনো বিশেষ আমি সন্তোষজনক আমি নিৰাপদ হ'ব পৰাকৈ কোনো সঁহাৰি নোপোৱা কাৰণে আমি সকলো ৰাইজ মিলি গংগা মাকে আমি মানে এতিয়া তুতি কৰি সম্পূৰ্ণ সঁপি দিছোঁ যাতে তেওঁ বচালেহে আমাক বচোৱা। এইটো গম পাই যদি চৰকাৰেও আমাৰ মানুহখিনিক বচাব বিচাৰে তেতিয়াহ'লে আমি বহুত সুখী হ'ম, কাৰণ আমি এতিয়া মৃত্যুত বকবকাই থকাৰ দৰে আছে পানীত পৰি। আজি মানে আমি প্ৰথমতে গংগা মাক ফুল তুলসী গাখীৰ অৰ্পণ কৰিছোঁ আৰু নিমখ এনেকুৱা যিখিনি মানে নৈবেদ্য সেইখিনি দি পেলাই কৰি লৈছোঁ, আৰু এতিয়া তেওঁৰ কাৰণে যাতে গংগা মা সন্তুষ্ট হয় তেওঁৰ উদ্দেশ্যে সকলোৱে মিলি এষাৰ নাম আয়োজন কৰিছে, মানে যাতে আমাক এতিয়া বচাই, নহ'লে আমাৰ বাচিবলৈ উপায় নাই। শেষ ভৰসা এতিয়া নেদেখা, শেষ ভৰসা ভৰসা মানে হৈছে সেই ঈশ্বৰ যিজন নেদেখা শক্তি, তেওঁ বচালেহে বচোৱা, কাৰণ কৰ্তৃপক্ষ পিনৰ পৰা আমি ধৰক বহুত চেষ্টা কৰিলোঁ, তেওঁলোকৰ মানুহ আহিছে, আহি পেলাই কিন্তু তেনেকৈ আমাক মানে কোনো সন্তোষ হোৱাব পৰাকৈ আমাক বচাব পৰাকৈ ব্যৱস্থা তেওঁলোকে লোৱা নাই, তেওঁলোকে খালি সেই বান্ধটোৰ কথা কৈ থাকে, সেইটোতো অক্টোবৰ নৱেম্বৰত হ'ব আৰু তেতিয়ালৈ আমাৰ মানুহখিনিয়েতো জীয়াই থাকিব লাগিব, গতিকে আমাক সাময়িক হিচাপে কিবা এটা বান্ধ দি পেলাই যাতে আমাক বচায়, এইটো কাৰণে আমি মানে আজি আমি চৰকাৰক এতিয়াই অনুৰোধ কৰিব বিচাৰিছোঁ। এনেকৈ হ'লে আমি মানে দুই তিনিদিনত যিটো ৰূপত হৈছে হয়তো আজিৰ ভিতৰত বা কালিৰ ভিতৰত এই ৰাস্তাটোকে একেবাৰে নাইকিয়া হ'বই, বাৰীয়ে ঘৰে পানী সোমাই ঘৰ দুৱাৰটো ভাঙি লৈ যাব। গতিকে চৰকাৰক অনুৰোধ কৰিব বিচাৰিছোঁ এইটোৱে যে আমাৰ জলসিঞ্চন বিভাগৰ মন্ত্ৰী পীযুষ হাজৰিকাদেৱ তেখেতক পৰজোৰে অনুৰোধ কৰিছোঁ, তেখেত মোৰ ল'ৰাৰ নিচিনা, তথাপিও অনুৰোধ কৰিছোঁ তেখেতে যাতে অতি সোনকালে আহি এই আমাৰ অঞ্চলটো চাই মেলি গোটেইখিনি ৰিপৰ্ট গৈ পেলাই মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিয়ে আৰু তৎকালীনভাৱে আমাৰ এই মানে খহনীয়া ৰোগৰ কি উপায়টো সেই উপায়টো কৰিব লাগে, আৰু মানে শিলৰ যিটো বাঁহ সেই শিলৰ বাঁহটো এতিয়াতো দিব নোৱাৰিব, কিন্তু আমাক হঠাৎ এটা মানে প্ৰটেকশ্যনৰ কাৰণে আমাক কিবা এটা ব্যৱস্থা দিয়ে, এইটোকে আমি চৰকাৰৰ পাতলভাৱে অনুসৰণ কৰিব বিচাৰিছোঁ।